Hello, my dear students, how are you? I believe that you are okay. So, my etakota kovloi bisarisun je class 10 aru higher secondary Arabic subject or note humoho paboloi hole ei channel toke apuni sabo lagibo. Etia ami question aru answer or series to arambo korisu. ইয়াৰ পিছত গ্ৰামাৰ আৰম্ভ কৰিম, ব্যাখ্যা, অনুবাদ, ট্ৰেঞ্চলেট আৰম্ভ কৰিম। গতিকে এনেধৰণৰ নোট পাবলৈ হ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিব লাগিব। আৰু ইতিমধ্যে যিসকলে ছাবস্ক্ৰাইব কৰিছে তেখেতক মই অশেষ ধন্যবাদ জনাওঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেখেতক মই অনুৰোধ জনাওঁ যে আপুনিও চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু আমাৰ সৈতে থাকক। আহক এতিয়া আমি আৰম্ভ কৰোঁ।